কলর বাকলি পুরি এনেকে ছাই বনাই ভরাই থৈছো এখন চেকনি পানি দি এনেকে খারটো উলিয়াই লৈছো আপোনাকে সোডা খাৰো দিব পাৰে খোৱা সোডাও দিব পাৰে ইয়া আদা নহৰু ইয়া কেঁচা জলকে দুফালকে লৈছো ইয়া শুকান জলকে দুটা লৈছো দুটা তেজপাত লৈছো আৰু কেটুকুৰামান আদা মই বেলেগকে থৈছো আৰু ইয়া কেটুকুৰামান কুমৰা লৈছো আৰু ইয়া মাটিমাহ লৈছো মাটিমাহৰ আপোনালোকে অলপ বাকলি গুচাই ল'ব পাৰে কিন্তু মই বাকলি নুগুচোৱাকৈ ভাল পাওঁ বাবে মই বাকলি নুগুচোৱাকৈ খাৰ বনালে বাকলি নুগুচোৱাকৈ ভাল পাওঁ বাবে বাকলি নুগুচোৱাকৈ লৈছোঁ আৰু মিঠাতেল ল'ব লাগিব নিমখ আৰু পাঁচফোৰণ এতিয়া মই এটা কুকাৰত ইয়াত পানী গৰম কৰি লৈছোঁ ইয়াত মই কোমোৰা কেইটুকুৰ আৰু মাটিমাহখিনি দি দিম গৰম হৈ গ'ল এতিয়া মই ইয়াত অকণমান পাঁচফোৰণ দি দিম দুখিলা তেজপাত দি দুটা শুকান জলকীয়া দিম আৰু মই খুন্দি লোৱা আধা নহৰুখিনি ইয়াত দি দিম অকণমান আধা বেলেগকৈ থৈছোঁ সেইখিনি মই পিছত দিম ভালকৈ ভজা হৈ গ'ল এতিয়া মই মাটি দালিখিনি ইয়াত দি দিম এতিয়া মাটিমাহখিনি ভালকৈ উতলি গ'ল এতিয়া মই ইয়াত ফালি থোৱা কেঁচা জলকীয়া দুটা দি দিছোঁ আৰু ইয়াত কলখাৰখিনি ইয়াত দি দিছোঁ ফুটালি থোৱা আদাকণ মই শেষত ইয়াত দি দিম এয়া আমাৰ কোমোৰাৰ সৈতে ৰন্ধা খাৰ দি ৰন্ধা মাটিমাহৰ আঞ্জা গৰম গৰম ভাতৰ লগত পৰিৱেশন কৰিব পৰা হৈ গ'ল বলকচোন আমি ছাৰ্ভ কৰোঁ এয়া আমাৰ মাটিমাহৰ খাৰ ৰেডি কোমোৰা দি ৰন্ধা মাটিমাহৰ খাৰ ৰেডি গৰম গৰম ভাতৰ লগত পৰিৱেশন কৰিবলৈ বৰ ভাল লাগে ভিডিঅ'টো কেনেকুৱা পালে আপোনালোকে জনাবচোন প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু শ্বেয়াৰ কৰিব বুলি আশা ৰাখিলোঁ শেষলৈকে ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ